নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা, ৰহা মহাবিদ্যালয়ৰ শিক্ষা বিভাগৰ মই এগৰাকী সহকাৰী অধ্যাপিকা। মই আজি আপোনালোকক ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ অন্তৰ্গত প্লেনিং অৰ্গেনাইজেশ্যন এণ্ড মেনেজমেণ্ট অৱ আৰ্লি চাইল্ডহুড এডুকেশ্যন প্ৰগ্ৰেমৰ অন্তৰ্গত কিছু কথা ক'বলৈ ওলাইছোঁ। ইয়াৰ আগৰ ভিডিঅ'ত মই ইতিমধ্যে আৰ্লি চাইল্ডহুড এডুকেশ্যনৰ প্ৰাৰম্ভিক কিছু কথা আলোচনা কৰিছোঁ, গতিকে তাৰ লগতে সংগতি থকা আজি ডিচিপ্লিন বা নিয়মানুৱৰ্তিতাৰ বিষয়ে কিছু কথা ক'বলৈ ওলাইছোঁ। আমি সকলোৱে জানো যে ডিচিপ্লিন হৈছে এক প্ৰকাৰ নীতি নিয়ম মানি চলিব খোজা পৰিস্থিতি। গতিকে যেতিয়া আমি কোনো নিয়মৰ বশৱৰ্তী হৈ তাক আমি মানি চলোঁ, সিয়ে এক আমাৰ কাৰণে ভাল নিয়মানুৱৰ্তিতা হৈ পৰে। গতিকে নিয়মানুৱৰ্তিতা আমি এইকাৰণেই মানো যে সেইবোৰে আমাৰ ভিতৰত কিছুমান ভাল গুণৰ বিকাশ কৰে আৰু আমাৰ মাজত নৈতিক গুণৰ বিকাশ কৰে আৰু লগতে আমাক নৈতিকভাৱে সুস্থ সবল কৰি আমি নিজকে জনাৰ বা অন্তদৰ্শনেৰে নিজকে নৈতিকভাৱে সুস্থ সবল কৰাৰ উপযোগী কৰি গঢ়ি তোলে আৰু সেয়েহে আমাক নিয়মানুৱৰ্তিতাৰ খুবেই প্ৰয়োজন হয়। যিকোনো এখন শিক্ষানুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলক নীতি নিয়মৰ মাজত বান্ধি ৰাখিব পৰাটো হৈছে সেইখন শিক্ষানুষ্ঠানৰ এক প্ৰধান কৰ্তব্য আৰু শিক্ষানুষ্ঠানখনৰ যি সফলতা, সেই সফলতা যিবোৰ কাৰকৰ ওপৰত নিৰ্ভৰ কৰে সেই কাৰকবোৰৰ ভিতৰত ডিচিপ্লিন বা নিয়মানুৱৰ্তিতাও হৈছে অতি প্ৰয়োজনীয় এক কাৰক। গতিকে সকলো শিক্ষাৰ্থীৰ দৰে এই পূৰ্ব বাল্যকালৰ যি শিক্ষা ব্যৱস্থা, তেনে শিক্ষানুষ্ঠানসমূহতো আমি নিয়মানুৱৰ্তিতা প্ৰয়োগ কৰাটো অতি প্ৰয়োজনীয়। গতিকে সেই নিয়মানুৱৰ্তিতাৰ প্ৰয়োজনীয়তাসমূহ আমি বিভিন্ন দিশেৰে উল্লেখ কৰিব পাৰোঁ। তাৰে কিছুমান অতি গুৰুত্বপূৰ্ণ দিশ মই ইয়াতে উল্লেখ কৰিছোঁ। তাৰ ভিতৰত প্ৰথমটো হৈছে যে ডেভেলপ প্ৰপাৰ পাৰ্চনেলিটি ট্ৰেটছ। তাৰমানে আমাৰ যি ব্যক্তিত্ব আছে সেই ব্যক্তিত্ব যিবোৰ দিশ বা ব্যক্তিত্ব গঠন কৰা যিবোৰ গুণ, সেই গুণবিলাকৰ বিকাশ কৰিবলৈ হ'লে আমাক নিয়মানুৱৰ্তিতাৰ অতি প্ৰয়োজন। তাৰপিছতে আহিল যে টু বিহেভ প্ৰপাৰলি বা আমি ভালদৰে আচৰণ কৰিবলৈ হ'লে আমি নিয়মানুৱৰ্তিতাৰ প্ৰয়োগ কৰিবই লাগিব। অৰ্থাৎ এজন নিয়মানুৱৰ্তী মানুহক সদায় এজন ভাল আচৰণযুক্ত মানুহ বুলি কোৱা হয় আৰু যিজন মানুহে নিয়মানুৱৰ্তিতা মানিব নোখোজে সেই মানুহজন কেতিয়াও ভাল আচৰণযুক্ত এজন মানুহ বুলি আমি ক'ব নোৱাৰোঁ। তাৰপিছত আহিছে যে টু ফ'ল' ৰুল ৰেগুলেশ্যনছ আইডিয়েলছ মডেলছ। আমি বিভিন্ন ধৰণৰ নীতি, বিভিন্ন ধৰণৰ নিৰ্দেশনা, বিভিন্ন ধৰণৰ আদৰ্শ এইসমূহ আমি মানি চলাৰ কাৰণে আমাক নিয়মানুৱৰ্তিতাৰ অতি প্ৰয়োজন। অৰ্থাৎ নিয়মানুৱৰ্তিতাই আমাক বিভিন্ন ধৰণৰ নীতি, নিয়ম, আদৰ্শ এইসমূহ মানি চলাত সহায় কৰে। তাৰপিছতে হৈছে আমাৰ যি আচৰণ বা বিহেভিয়াৰ আছে সেই আচৰণ বা বিহেভিয়াৰৰ সংশোধন বা মডিফিকেশ্যন ঘটাবলৈ আমাক নিয়মানুৱৰ্তিতাৰ প্ৰয়োজন হয়। এজন অসৎ আচৰণৰ মানুহে নিয়মানুৱৰ্তিতা জৰিয়তে তেওঁ নিজৰ আচৰণৰ মডিফিকেশ্যন বা সংশোধন ঘটাব পাৰে। গতিকে আচৰণৰ সংশোধনৰ কাৰণেও নিয়মানুৱৰ্তিতাৰ অতি প্ৰয়োজন। আমাৰ মাজত বিভিন্ন ধৰণৰ সমস্যা সমাধানৰ যি কৌশল, সেই সমস্যা সমাধানৰ কৌশল আমাক নিয়মানুৱৰ্তিতাই শিকায়। অৰ্থাৎ এজন শিশুক যদি বিভিন্ন ধৰণৰ সমস্যা যিবোৰ সচৰাচৰ তেওঁ ব্যক্তিগত বা শৈক্ষিক জীৱনত তেওঁ মুখামুখি হৈ আহে তেনেসমূহ সমস্যা সমাধান কেনেকৈ কৰিব তাৰ কৌশল শিকোৱাটো আমাক নিয়মানুৱৰ্তিতাই সহায় কৰে। তাৰপিছত আহিল যে বিভিন্ন ধৰণৰ সমস্যাক বাধা দিবলৈ, অৰ্থাৎ নিয়মানুৱৰ্তিতাৰ অভাৱত আমাৰ শৈক্ষিক জীৱনত বিভিন্ন ধৰণৰ সমস্যাই দেখা দিব পাৰে। সেই সমস্যাবোৰ নোহোৱা কেতিয়া হ'ব? যেতিয়া আমি নিয়মানুৱৰ্তী হ'ম। অৰ্থাৎ তাৰ পৰা বুজা গৈছে যে নিয়মানুৱৰ্তিতাই বিভিন্ন ধৰণৰ সমস্যা সমাধানত সহায় কৰে। তাৰপিছতে আহিল এখন শিক্ষানুষ্ঠানত বা
এখন ঘৰত আমি এটা ভাল সম্পৰ্ক বজাই ৰখাটো অতি প্ৰয়োজনীয়। গতিকে শিশু বা তেওঁৰ অভিভাৱকৰ লগতেই হওক বা শিশু বা তেওঁৰ শিক্ষকৰ লগতেই হওক, এনেধৰণৰ ভাল সম্পৰ্ক বজাই ৰাখিলে আমি কি কৰিব পাৰোঁ, আমাৰ জীৱনটোৰ বিভিন্ন সমস্যাৰ সমাধান হয় বা বিভিন্ন ধৰণৰ আমি কাম কাজ সুচাৰুৰূপে চলাব পাৰোঁ। গতিকে এই যি সকাৰাত্মক সম্পৰ্ক পিতৃ মাতৃ বা অভিভাৱক আৰু শিশুৰ মাজত, শিশু বা শিক্ষাৰ্থীসকলৰ নিজৰ মাজত বা শিক্ষাৰ্থী আৰু শিক্ষকৰ মাজত, এই ধৰণৰ ভাল বা পজিটিভ বা সকাৰাত্মক এটা যোগাযোগ বা সম্পৰ্ক ৰক্ষা কৰাটো আমাক নিয়মানুৱৰ্তিতাই সহায় কৰে। আৰু শেষত অতিকৈ গুৰুত্বপূৰ্ণ কথা, এটা শিক্ষানুষ্ঠানৰ যিসকল শিশু থাকে সেই শিশুসকলৰ মাজত নিজৰ মাজতে কেতবোৰ ভাল যোগাযোগ ৰক্ষা কৰাটো সেই শিক্ষানুষ্ঠানখনৰ কাৰণে অতি প্ৰয়োজনীয়। গতিকে এই যোগাযোগটো বা এই সম্পৰ্কটো ৰক্ষা কৰাৰ কাৰণেও আমাক ডিচিপ্লিন বা নিয়মানুৱৰ্তিতাৰ অতি প্ৰয়োজন। গতিকে নিয়মানুৱৰ্তিতাৰ আমাৰ আৰ্লি চাইল্ডহুড এডুকেশ্যন যিবোৰ চেণ্টাৰ আছে বা প্ৰতিষ্ঠান আছে, সেইবোৰত যি প্ৰয়োজন, সেই প্ৰয়োজনসমূহ আমি এনেকুৱা ধৰণে উল্লেখ কৰিব পাৰোঁ। থেংক ইউ।